নমস্কাৰ, আজি মই আপোনালোকৰ আগত আমি আমাৰ বয়স কিদৰে নিৰ্ণয় কৰিব লাগে সেই বিষয়ে আলোচনা কৰিবলৈ ওলাইছোঁ। যদি এজন ব্যক্তিৰ জন্মৰ তাৰিখ, মাহ, বছৰ দিয়া থাকে, তেতিয়াহ'লে সেই ব্যক্তিজনৰ বয়স অতি সহজে নিৰ্ণয় কৰিব পৰা যায়। প্ৰথমতে মই 1997 চনৰ ফেব্ৰুৱাৰী মাহৰ 2 তাৰিখে জন্মগ্ৰহণ কৰা ব্যক্তি এজনৰ আজিৰ ডেট অৰ্থাৎ 6-3-2023 বৰ্ষত তেখেতৰ কিমান বয়স হ'ব তাক নিৰ্ণয় কৰিবলৈ ওলাইছোঁ। আমি পোনপ্ৰথমে যিটো বৰ্ষ আছে বৰ্ষটো ইয়াত লিখিম, মাহটো ইয়াত লিখিম আৰু যিটো ডেট আছিল ডেটটো আমি ইয়াত লিখিম। ইয়াতে কিমান বৰ্ষত? 2023 বৰ্ষত মাহটো আছিল মাৰ্চ মাহ আৰু ডেটটো কিমান আছিল? 06 আৰু ডেট অফ বাৰ্থটো আমাৰ কিমান আছিল? 1997 চনৰ ফেব্ৰুৱাৰী মাহৰ কেই তাৰিখ আছিল? 2 তাৰিখ। এতিয়া উলিয়াব লাগিলে আমি কি কৰিব লাগে? বয়সটো নিৰ্ণয় কৰিব লাগিলে আমি ডাইৰেক্ট কি কৰি দিম? বিয়োগ কৰি দিম। 6 দিনৰ পৰা 2 দিন বিয়োগ কৰিলে আমি কিমান দিন পাবে? 4 দিন পাম। 3 মাহৰ পৰা 2 মাহ বিয়োগ কৰিলে আমি কি পাম? 1 মাহ পাম। আৰু 2023 পৰা 1997 যদি আমি বিয়োগ কৰোঁ তেতিয়াহ'লে কি পাম? আমি 26 পাম। এতিয়া কেনেকৈ 26 পাম? আমি ইয়াত কি কৰিম? এতিয়া 3 আছে, 3টোৰ পৰা আমি কি কৰিম? 7টো বিয়োগ নাযায়, গতিকে ইয়াৰ পৰা আমি 2ৰ পৰা ধাৰ লৈ আনিব লাগিল। 1 ধাৰ লৈ আনিলে কিমান হ'ল? 13 হ'ল। 13ৰ পৰা 7 বিয়োগ কৰিলে আমাৰ কিমান হয়? 6 হয়। এতিয়া আমাৰ ইয়াত কি থাকিল? যিহেতুকে 2 আছিল, 2ৰ পৰা 1 ধাৰ লৈ আনিছোঁ, গতিকে ইয়াত কিমান থাকিল? 1 আছিল। গতিকে 9ৰে আমাৰ কি নাযায়? বিয়োগ কৰিব পৰা নাযায়। গতিকে আমি কি ইয়াৰ ওচৰৰ পৰা আমি কি কৰিব লাগিব? ধাৰ লৈ আনিব লাগিল। ধাৰ আনিলে কি হ'ল? চাওঁ যে আমাৰ ইয়াত কি আছে? 0 আছে। গতিকে ইয়াৰ পৰা ধাৰ আনিব নোৱাৰে। গতিকে কি কৰিম আমি? এই 2ৰ পৰা ইয়াত আমি ধাৰ লৈ আনিলে কি হ'ল? এইটো আমাৰ 10 হ'ল। 10ৰ পৰা ইয়াত ধাৰ লৈ গ'লে 11 হ'ল। 11ৰ পৰা 9 বিয়োগ কৰিলে আমাৰ কি হয়? 2 হয়। এইপিনে কি থাকিলে? 10ৰ পৰা এটা গ'লে 9 থাকিল, 9ৰ 0 হ'ব। আকৌ ইয়াৰ পৰা 1 ধাৰ যিহেতুকে গৈছে, এইটোও কি হ'ব? আমাৰ 0 হ'ব। গতিকে আমাৰ কি হ'ল? 1997 চনৰ ফেব্ৰুৱাৰী মাহৰ 2 তাৰিখে জন্মগ্ৰহণ কৰা ব্যক্তিজনৰ আজিৰ ডেটত অৰ্থাৎ 6-3 অৰ্থাৎ মাৰ্চ মাহৰ 6 তাৰিখে 2023 বৰ্ষত কিমান হ'ব? 26 বছৰ 1 মাহ 4 দিন হ'ব সেই ব্যক্তিজনৰ বয়স। 2 নম্বৰত আমি আন এজন ব্যক্তি ল'লোঁ, যিজন ব্যক্তিৰ 1996 চনৰ ফেব্ৰুৱাৰী মাহৰ 26 তাৰিখে জন্মগ্ৰহণ কৰিছিল আৰু সেই ব্যক্তিজনৰ 2023 বৰ্ষৰ মাৰ্চ মাহৰ 6 তাৰিখ অৰ্থাৎ আজিৰ ডেটত তেখেতৰ কিমান বয়স হ'ব সেই বিষয়ে আমি নিৰ্ণয় কৰিবলৈ ওলাইছোঁ। এতিয়া আমি আগৰ দৰে কি কৰিম? বৰ্ষটো কি কৰিম? ইয়াতে লিখিম 2000 কি হ'ব? 23 বৰ্ষ। মাহটো কিমান আছিল আমাৰ? মাহটো আছিল মাৰ্চ মাহ 03 আৰু ডেটটো আছিল আমাৰ কিমান? 06 আৰু ডেট অফ বাৰ্থটো ইয়াৰটো কি আছিল? 1900 কিমান আছিল? 1996 চন। মাহটো আছিল কি? ফেব্ৰুৱাৰী মাহ। আকৌ তাৰিখটো কিমান আছিল? 26 তাৰিখ। এতিয়া আমি আগৰ দৰে কি এই অংকটো আমি কৰিব নোৱাৰোঁ। ইয়াত কি আছে? ইয়াত 1.5 পৰা আমি কি বিয়োগ কৰিম ইয়াত। অৰ্থাৎ কি আছে ইয়াতে? 6 দিন আছে আৰু ইয়াত কি আছে? 26 দিন। আমি কি কৰিব নোৱাৰোঁ? বিয়োগ কৰিব নোৱাৰোঁ। বিয়োগ কৰিব নোৱাৰিলে আমি কি কৰিব লাগে? ধাৰ ল'ব লাগে। এতিয়া ক'ৰ পৰা? এইটো আছে কিহত আমাৰ? দিনত আছে আৰু এইটো কিহত আছে? মাহত আছে। গতিকে আমি 1 মাহত কিমান দিন? 30 দিনে 1 মাহ। গতিকে আমাৰ এইটো কি হ'ব? 30ৰ লগত কি কৰিম আমি? 30 যোগ 6, 6 আৰু 30 যোগ কৰিলে কিমান হ'ল? 36 আৰু এই 36ৰ পৰা আমি কি বিয়োগ কৰিম? 26টো যেতিয়া বিয়োগ কৰিম আমি কিমান দিন হ'ব? এইটো 6ৰ পৰা 6 গ'লে আমাৰ কি হ'ল? 0 হ'ল আৰু এইটো কি থাকিল? 3ৰ পৰা 2 বিয়োগ কৰিলে কি হ'ল? 1 অৰ্থাৎ 10 দিন হৈ গ'ল। ইয়াত 3 মাহ আছিল, এটা মাহ ইয়াতে গুচি গ'ল ধাৰ লওঁতে। গতিকে ইয়াত কেই মাহ থাকিল? 2 মাহ থাকিল। 2 মাহৰ পৰা 2 মাহ বিয়োগ কৰিলে আমাৰ কি হ'ল? 0 হৈ গ'ল এইটো। নেক্সট আমাৰ এইটো কি হ'ল? 2023 বৰ্ষৰ পৰা আমাৰ কি? 1996 চনটো বিয়োগ কৰিব লাগে। বিয়োগ কৰিলে আমাৰ কি হ'ব? আমি যিহেতুকে বিয়োগ কৰিব নোৱাৰোঁ, এককৰ ঘৰত ইয়াত 3 আছে, ইয়াত কি আছে? 6 আছে। গতিকে আমি ইয়াৰ পৰা কি কৰিব লাগিল? 2ৰ পৰা 1 ধাৰ ল'ব লাগিল। ধাৰ ল'লে কি হ'ব? 1 আৰু 3 লগ লাগি 13 হ'ল। 13ৰ পৰা 6 বিয়োগ কৰিলে কি হ'ব? আমাৰ 7 হ'ব। এতিয়া আমাৰ ইয়াত কি থাকিল? যিহেতুকে 1 ধাৰ লৈ গ'ল, ইয়াত থাকিল কিমান? 1 থাকিল। এতিয়া আমি ওচৰৰ পৰা 1 যিহেতুকে ইয়াত কি আছে? 1 আছে। গতিকে
ইয়াক আমি বিয়োগ কৰিব নোৱাৰোঁ। বিয়োগ কৰিব নোৱাৰিলে কি আমি ওচৰৰ পৰা ধাৰ ল'ব লাগিল আমি। ধাৰ যিহেতুকে ইয়াত কি আছে, ধৰা হ'ল এই এজন ব্যক্তি আৰু এই এজন ব্যক্তি আৰু এই এজন ব্যক্তি। এই ব্যক্তিজনৰ ধৰা হ'ল আমাৰ কি আছে, 1 টকা আছে। দিব লাগে আমি, পইচা দিব লাগে বেছিকৈ ধৰা হ'ল। গতিকে ওচৰৰ ব্যক্তিজনৰ ওচৰত আমি ধাৰ ল'বলৈ যাম, যে দেখিলোঁ যে এই ব্যক্তিজনৰ একো নাই। গতিকে এই ব্যক্তিজনে কি কৰিব, ওচৰৰ ব্যক্তিজনৰ তাত কি হ'ব, আমি ধাৰ ল'বলৈ গ'ল। ইয়াৰ পৰা আমি লৈ আনিলোঁ। গতিকে লৈ আনিলে কি হ'ব, ইয়াত 1 আৰু 0 লগ লাগি কি হ'ল, 10 হৈ গ'ল। 10ৰ পৰা আকৌ ইয়াত কি আহিব, আমাৰ 1 ধাৰ লৈ আনিলে কি হৈ গ'ল, 11। 11ৰ পৰা আমি কি কৰিম, 9 বিয়োগ কৰিলে কি হ'ব, 2 হ'ব। ইয়াত যিহেতুকে 10 আছিল, 10ৰ পৰা 1টো ধাৰ গ'ল, গতিকে 9 থাকিল, 9ৰ পৰা 9 বিয়োগ কৰিলে কি হ'ব, 0 হ'ব। ইয়াত 2টো ইয়াত ধাৰ লৈ আহিল, গতিকে আমাৰ তাত কি থাকিল, 1 থাকিল, 1ৰ পৰা 1 কি হ'ল, 0 হ'ল। গতিকে 1996 চনৰ ফেব্ৰুৱাৰী মাহৰ 26 তাৰিখে যিজন মানুহে জন্মগ্ৰহণ কৰিছিল, সেই মানুহজনৰ 23 বৰ্ষত 6 তাৰিখে, মাৰ্চ মাহৰ 6 তাৰিখে বয়স হ'ব 27 বছৰ, কিমান দিন হ'ব, 10 দিন সেই ব্যক্তিজনৰ বয়স হ'ব। শেষত আৰু এজন ব্যক্তিৰ আমি বয়স নিৰ্ণয় কৰিবলৈ ওলাইছোঁ, যিজন ব্যক্তিৰ জন্ম 1995 চনৰ নৱেম্বৰ মাহৰ 16 তাৰিখে জন্মগ্ৰহণ কৰিছিল, আৰু সেই ব্যক্তিজনৰ 2022 বৰ্ষৰ আগষ্ট মাহৰ 2 তাৰিখে কিমান বয়স হ'ব, তাক কৰি দেখুৱাবলৈ ওলাইছোঁ। আগৰ ধৰণে আমি কি কৰিম, বছৰটো ইয়াত লিখিম, 2022 বৰ্ষটো লিখি, মাহটো কিমান আছিল, আগষ্ট মাহ আছিল, তাৰিখটো আছিল কিমান, 2 তাৰিখ আছিল, জন্মৰ চনটো আছিল কিমান, 1900 কিমান আছিল, 95 চন, মাহটো কিমান আছিল, নৱেম্বৰ মাহ 11, আৰু তাৰিখটো আছিল কিমান, 16। ইয়াতো আমি আগৰ দৰেকে ডাইৰেক্ট আমি কি কৰিব নোৱাৰোঁ, বিয়োগ কৰিব নোৱাৰোঁ। আমি কি কৰিব লাগিল, ধাৰ লৈ আনিব। ইয়াত কি আছে, 2 আছে, আৰু ইয়াত কি আছে, 16, বিয়োগ কৰিব নোৱাৰি। গতিকে আমি কি কৰিম, মাহৰ পৰা আমি দিনলৈ কি কৰিম, ধাৰ কৰিম। ইয়াত কি আছে, মাহ আছে, গতিকে এটা মাহ কমপ্লিট ইয়ালৈ লৈ অনা হ'ব ধাৰ কৰি। 30 দিনে 1 মাহ যিহেতুকে আছে, 30 আৰু 2 লগ লাগি আমাৰ কি হ'ল, 32 দিন হ'ল। 32 দিনৰ পৰা আমি কি কৰিম, 16 দিনটো আমি কি কৰিম, বিয়োগ কৰিম। যে 32ৰ পৰা 16 বিয়োগ কৰিলে কি পাম, আমি 16 পাম। গতিকে 16 দিন হ'ল। ইয়াত মাহটো আছিল 8 মাহ, এটা মাহ ধাৰ গুচি গ'ল, গুচি গ'লেকে আমাৰ ইয়াত কি থাকিল, 7 মাহ থাকিল। গতিকে 7ৰ পৰা 11 বিয়োগ যিহেতুকে কৰিব নোৱাৰি, বছৰৰ পৰা আমি কি কৰিব লাগিল, আকৌ ধাৰ লৈ আনিব লাগে। এতিয়া এটা বছৰত আমাৰ কিমান মাহ থাকে, 12 মাহ থাকে। গতিকে আমি কমপ্লিট এটা বছৰ ইয়ালৈ ধাৰ লৈ আনিলোঁ, আমি 12টা মাহ লৈ আনিলোঁ। আৰু 12 আৰু 7 যোগ কৰিলে কিমান হ'ল, 12 যোগ 7, 7, 8, 9, আৰু এইপিনে কি হ'ল, 1, 19 কি হ'ল, 19ৰ মাহৰ পৰা আমি কি কৰিব লাগিল, 11টো বিয়োগ কৰিব লাগিল। 11 বিয়োগ কৰিলে আমাৰ কি হ'ল, 8 মাহ হৈ গ'ল। গতিকে ইয়াত কি হ'ব, আমাৰ 8 মাহ আহি গ'ল। এতিয়া ইয়াত আমাৰ কি থাকিল, যিহেতুকে এটা বছৰ গুচি গ'ল, ইয়াত গুচি গ'লে আমাৰ কি হ'ল, ইয়াত 2021 বৰ্ষ হৈ থাকিল। 2021ৰ পৰা 1995টো আমি কি কৰিব লাগে, বিয়োগ কৰিব লাগে। বিয়োগ কৰিব লাগিলে আমাৰ ইয়াত কি থাকিল, 1 থাকিল। 1টো যিহেতুকে আমি ডাইৰেক্ট বিয়োগ কৰিব নোৱাৰি, ধাৰ ল'ব লাগিল 11। 11ৰ পৰা 5 বিয়োগ কৰিলে আমাৰ কি হয়, 6 হয়। ঠিক তেনেদৰে ইয়াত কি থাকিল, 1 থাকিল। 1 আকৌ ধাৰ ল'ব লাগিল ইয়াৰ পৰা, যিহেতুকে নোৱাৰি, ইয়াৰ পৰা ধাৰ কৰিব লাগিল। 11ৰ পৰা 9 বিয়োগ কৰিলে আমাৰ কি হয়, 2 হয়। ইয়াত কি থাকিল, 9, 9, 9 কি হ'ল, 0 হ'ল। আৰু 1ৰ পৰা 1 বিয়োগ কৰিলে কি হ'ল, 0 হ'ল। যে 1995 চনৰ নৱেম্বৰ মাহৰ 16 তাৰিখে জন্মগ্ৰহণ কৰা ব্যক্তিজনৰ 2022 বৰ্ষৰ আগষ্ট মাহৰ 2 তাৰিখে বয়স হ'ব 26 বছৰ, 8 মাহ, কিমান দিন হ'ব, 16 দিন হ'ব সেই ব্যক্তিজনৰ বয়স। আপোনালোকে ভিডিঅ'টো চাই কেনে পালে কমেণ্ট কৰিবলৈ নাপাহৰে যেন। আগলৈ এই ধৰণৰ ভিডিঅ' পাবৰ বাবে লাইক, শ্বেয়াৰ, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰে যেন। ধন্যবাদ।